যি মূল পথ সেই মূল পথৰ পানী কিন্তু এতিয়াও দেখিব পোৱা গৈছে যে যোৱাকালি তুলনাত কিছু কমিছে যদিও বা একেই আচলতে পানী দেখিবলৈ পোৱা গৈছে আৰু সমান্তৰালভাৱে আমি যদি চাওঁ যোৱাকালি দিনটোৰ আচলতে কি এক ভয়ংকৰ পৰিৱেশ সূচনা হৈছিলে অনিল নগৰত সেই সূচনা হোৱা সেই গৃহসমূহত য'ত আচলতে যথেষ্টখিনি পানী হৈছিলে আৰু সেই পানী যদি আমি চাবলৈ যাওঁ তেতিয়াহ'লে দেখিব পাওঁ এটা বাসগৃহৰ দৃশ্যাংশ এই মতে দেখিবলৈ লৈছোঁ যে এই খিৰিকীৰ ওপৰ অংশলৈকে এই স্থানলৈকে যোৱাকালি দেখিবলৈ পোৱা গৈছে ইয়াত কৃত্ৰিম বান হৈছিল আৰু কৃত্ৰিম বানৰ ফলস্বৰূপে সম্পূৰ্ণ গৃহৰ ভিতৰত যদি চোৱা হয় তেতিয়াহ'লে সম্পূৰ্ণ পানীৰে আৱৰি পৰিছিল আৰু তাৰপিছত আজি দ্বিতীয়টো দিনত যদি আপুনি চাই এইদৰে আচলতে সেই গৃহসমূহত চাফ চিকুণত ব্যস্ত থাকিব লগা হৈছে আৰু পথালিসমূহত এই মুহূৰ্তত যিখিনি পানী সেই পানী কিন্তু অপৰিৱৰ্তিত থাকিবলৈ দেখিব পোৱা গৈছে যদিও বা দেখিবলৈ পোৱা গৈছে কাম মাথো চলিছে পানী সিঁচিছে কিন্তু পানী সিঁচি সিঁচি আচলতে শেষ কৰিব নোৱাৰা এতিয়া অৱস্থা হৈছে অনিল নগৰৰ মাথোন এয়া এটা বা দুটা ঘৰৰ কথা নহয় এয়া শ শ ঘৰৰ একেই অৱস্থা একেই দুৰাৱস্থা একেই আচলতে কাহিনী য'ত আচলতে যিসমূহ গৃহৰ সা সামগ্ৰী আচবাব সকলোখিনি এতিয়া পানীৰ তলত এইদৰে আবদ্ধ হৈ থাকিবলগীয়া হৈছে আৰু পানীৰ যি ওপৰৰ পৰা যিখিনি সামগ্ৰী ততালিকৈ আচলতে তেখেতসকলে পাৰ কৰিব পাৰিছে সেইখিনি চেষ্টা কৰিছে আৰু যিখিনি নোৱাৰিছে তেনেই আচলতে জুহিক হৈ গৈছে মুঠৰ ওপৰত ক'ব পাৰি যে আচলতে এই গুৱাহাটী মহানগৰীত আচলতে যাক লৈ গুৱাহাটী মহানগৰ বুলি ক'লে আচলতে গৌৰৱ কৰে সেইখন মহানগৰীৰ আজিৰ এই দুৰৱস্থা আপুনি যদি চায় এই পকাৰ গৃহসমূহত এতিয়া বোকা মাটিৰে এতিয়া ফুটি পৰি গৈছে আৰু এই ধৰণৰ এটা কদৰ্যময় এতিয়া পৰিৱেশ আৰু সেই পৰিৱেশৰ হাৰাশাস্তি হৈছে সৰ্বসাধাৰণ লোক অনিল নগৰবাসী নবীন নগৰবাসী জুৰতবাসী জুৰতৰ কেইবাটাও পদপথ আৰু উপপথ আৰু ঠিক একেদৰে যদি চোৱা হয় তেতিয়াহ'লে গুৱাহাটী মহানগৰীৰ বিস্তীৰ্ণ এলেকাতেই এই প্লাৱনৰ ক্ষতিগ্ৰস্ত হৈছে আৰু ক্ষতিগ্ৰস্ত হোৱা সেই পৰিয়ালসমূহৰ এতিয়া দুখ দুৰ্দশা আৰু সেইসকল লোকে এতিয়া দেখিবলৈ পোৱা গৈছে মাথোন পানী সিঁচিছে আৰু পানী সিঁচাৰ বাহিৰে যেন তেখেতসকলৰ আজিৰ আৰু বেলেগ কামৰ কোনো চিন্তা কৰিবলৈ তেখেতসকলৰ আহৰি নাই কাৰণ কঠালিসমূহ চাফা কৰিব লাগিব কঠালিসমূহত ইতিমধ্যে যিখিনি সা সামগ্ৰী আছিলে সকলোবোৰ টছ নছ হৈ সকলোবোৰ নিশেষ হৈছে মুঠৰ ওপৰত ক'ব পাৰি যে দুখ দুৰ্দশাৰ অন্ত নাই অনিল নগৰবাসী নবীন নগৰবাসী আৰু এই মুহূৰ্ততো যদি চোৱা হয় তেতিয়াহ'লেও কথাসমূহত এই মুহূৰ্ততো দেখিব পোৱা গৈছে একাঠো পানী আশ্ৰয়ৰ কোনো ব্যৱস্থা তেনেকুৱা ধৰণৰ নাছিলে যদিও বা যোৱাকালি ক'ব পাৰি যে তেখেতসকলৰ যিখিনি লোক এই স্থানত আছিলে তেখেতসকলক তলৰ মহলৰ পৰা যিসকল ভাড়াতীয়াই বা অন্যান্য যিসকল লোক থাকে তেখেতসকলক ওপৰ মহললৈকে লৈ যোৱাৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছিলে সেয়া নিজস্বভাৱে কোনো ধৰণৰ প্ৰশাসনৰ উদ্যোগত সেই ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাছিলে আৰু আমি যিহেতুকে এই মুহূৰ্ততে দেখুৱাইছোঁ এটা মাথোন এয়া গৃহৰ দৃশ্যই নহয় এনেকুৱা এতিয়া শ শ ঘৰৰ দৃশ্য একেই একাকাৰ হৈ পৰিছে চাৰিওপিনে মাথোন পানী পদপথ উপপথসমূহত এই মুহূৰ্ততে দেখিবলৈ পোৱা গৈছে পানী আছে কিন্তু তাৰ সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যে যিসমূহ আৱাসত পানী উঠিছিলে সেই আৱাসসমূহৰ দৃশ্য কিয়নো এই আৱাসসমূহত ক'ব পাৰি যে খিৰিকীৰ ওপৰলৈকে অংশলৈকে অৰ্থাৎ এই অংশলৈকে যদি চোৱা হয় ঘৰৰ প্ৰায় দৰ্জাৰ আধা অংশলৈকে এইদৰে পানী উঠিছিলে আৰু পানীত ককবকাই থকা এই গুৱাহাটী মহানগৰীৰ যত আচলতে আভিযুক্তৰ চিন বুলি কোৱা হয় গুৱাহাটী